বহুত বহুত ভাল খবৰ বন্ধু বান্ধৱীসকল গুৱাহাটীত হস্পিটেলত কেইটামান পদ মুকলি হৈছে তো ইয়াৰ বাবে শিক্ষা বিচৰা হৈছে হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে ত' যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে এই প'ষ্টকেইটাত আবেদন কৰিব পাৰিব তো ইয়াৰে বয়স দৰমহা আৰু শিক্ষা সকলোখিনি তথ্য আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব ত' ভিডিঅ'টো অকণো স্কিপ নকৰিব লগতে যদি আপোনালোকে এতিয়াও আমাৰ অফিচিয়েল ৱেবচাইট ভিজিট কৰা নাই তেতিয়াহ'লে ভিজিট কৰিব ডাব্লিউ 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 ডট সহায়ক আছাম ডট ইন আপোনালোকে ভিজিট কৰিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধু বান্ধৱীসকল আপোনালোকক এটা সৰুচাই ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে প্ৰতিদিনে ৰাতিপুৱা সাত বজাত চাকৰি খবৰবোৰ পাই থাকিব বিচাৰে তেতিয়াহ'লে আমাৰ এই ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু সোঁফালে ওলাই অহা বেল নটিফিকেশ্যনটো টিপি থ'ব একেবাৰে নাপাহৰিব তো আপোনালোকক আকৌ এটা ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰে নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ আপোনালোকে হোৱাটছআপৰ জৰিয়তে ডেইলি লাভ কৰিব তো এই পেজখনৰ লিংক বাৰু মই এই ভিতৰৰ ডেছক্ৰিপশ্যন বক্সতো দি দিম সেই লিংকত ক্লিক কৰি আপোনালোকে এই পেজখনলৈ আহি যাব পাৰে তলত দিয়া আছে ইয়াৰে সম্পূৰ্ণ তথ্যখিনি ইয়াৰে এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল হাই এড হস্পিটেল গুৱাহাটীৰ তৰফৰ পৰা আহিছে ইয়াতে নঙৰ প'ষ্ট আছে এশ চৌষষ্ঠিটা পৰ্ড আছে জব টাইপটো চাব গ'লে প্ৰাইভেট জব হয় এইটো এপ্লাইমটো চাব গ'লে অনলাইন অৰ্থাৎ ইমেইল যোগে আপোনালোকে এই প'ষ্টসমূহত এপ্লাই কৰিব পাৰিব লাষ্ট ডে'টো দিয়া আছে পোন্ধৰ মে' দুহেজাৰ একৈছলৈকে ইয়াৰ আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব তলত দিয়া আছে পষ্টসমূহৰ ডিটেইলছ প্রথম প'ষ্টটোৰ নাম হৈছে বন্ধু বান্ধৱীসকল মেনেজাৰ ছাপ্লাই চেইন মেনেজমেণ্ট ইয়াতে নঙৰপ'ষ্ট আছে এটা ত'পেটো ইয়াৰ বাবে উল্লেখ কৰা নাই তলত দিয়া আছে ইডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি ইয়াৰে গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব উইথ এক্সপেৰিয়েঞ্চো বিচৰা হৈছে বন্ধু বান্ধৱীসকল ইন হেল্থ কেয়াৰত আপোনালোকৰ আঠ নাইবা দহ বছৰৰ ভিতৰত এইখিনি এক্সপেৰিয়েঞ্চ থকা হ'ব লাগিব দুই নম্বৰ প'ষ্টটোৰ নাম হৈছে অক্সিজেন অপাৰেটাৰ নং অপ পষ্ট আছে ইয়াতে এটা ত' ইয়াৰ বাবে মাহিলী দৰমহাটো উল্লেখ কৰি দিয়া নাই ইয়াতে কোৱালিফিকেশ্যন বিচৰা হৈছে এইচ এছ পাছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে ইয়াৰ বাবে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে দুই নাইবা তিনি বছৰৰ ৱৰ্কিং ইন গেছ প্লেণ্টৰ পৰা আপোনালোকৰ দুই তিনি বছৰৰ অভিজ্ঞতা থকা হ'ব লাগিব এতিয়া আমি এই প'ষ্টসমূহত এপ্লাই কেনেদৰে কৰিম এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ইমেইল যোগে পঠাব লাগিব নিজৰ সকলোবোৰ চি ভিখিনি ত' এইটো হৈছে ইমেইল আইডি ৰেকুমেণ্ট এট দ্য ৰেট হাইট হস্পিটেল ডট ইন এই ইমেইলটোত আপোনালোকে নিজৰ সকলোবোৰ নথি পত্ৰখিনি পঠাই দিব লাগিব ত' ইয়াৰে অন্তিম তাৰিখটো দিয়া আছে ইয়াৰে লাষ্ট ডে'টটো দিয়া আছে পোন্ধৰ পাঁচ দুহেজাৰ একৈছলৈকে আবেদন প্রক্রিয়াখিনি চলি থাকিব ত' এই ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল সৰু এটা ইনফৰ্মেশ্যন আছিল যদি আপোনালোকে এইখিনি কোৱালিফিকেশ্যন মিলিছে তেতিয়াহ'লে আপোনালোকে এই প'ষ্টসমূহত এপ্লাই কৰিব পাৰে আৰু ভিডিঅ'টোত যদি কিবা বুজি পোৱা নাই আপোনালোকে এই প'ষ্টসমূহৰ বিষয়ে তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি আপোনালোকে নিশ্চয় জনাব ত' ভিডিঅ'টো এইখিনিয়ে আছিল বন্ধু বান্ধৱীসকল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব আৰুোৱেই আমাৰ সহায়ক আছাম ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব পুনৰ লগ পাম আপোনালোকৰ অন্য এটি ভাল ভিডিঅ'ৰ সৈতে আজিলৈ বাই জয় আই অসম